dance lifestyle on the video. I am a friend. I am a new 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 এতিয়া আমি দাস কোম্পানি এফালে পাইছো দি গৈ আছো মানুহ কম আছে সন্ধিয়া হৈ আহিছে ইয়া আমি এফালে আহিব ধৰিছো ইয়া পুৰা পিছ হৈ গল জানো আলি এফালে এটা যাম আমি ফ্লাইঅভাৰ ফালে আজি না জানো এবাৰ আহিছিলু নোৱাৰিলু আজি পাওনে নোৱাৰো চাও বাইদে পুৰা ভাল লাগিছে সন্ধিয়া সময় ফুৰিও ভাল লাগিছে Evening work. Bolo. Yeah, iman dunia lagi se. Dekhi bo. Aji jabo paile holaro. Hoi bolaro aru. Dui tini maha tulai jabo ke. Hua gen hai kino manwe salai se abai. Di mandur pare. বহুত ধুনীয়া লাগিছে আজি আপোনাক দেখাব পাৰিম আৰু ওপৰৰ পৰা বেছি দূৰ নাই আমি উঠিলো এটা সাকছন ওপৰ পৰা ইমান ধুনীয়া লাগিছে দেখিয়া আহি পাইছো এখন হৈ গৈছে এতিয়া আমি দলপাহে দেখি থাকো আজি ওপৰ পৰা গম পাম কিমানখিনি আছে খালি অলপ ফান্দিয়া হৈছে আৰু এখনি এখন জোৰহাট কলেজ ওপৰ পা এইবোৰ মাজত দিবলৈ বনাইছে চাগে ন আধা আধি ইয়াত কৰি আছে এইখিনি কাম অভাৰব্ৰিজ মাজত এনেকে কৰি আছে অকণ এইফালে পাওঁ হা চাই আহোঁ কিমান দিনৰ মূৰত আজি আহিব পাৰিছো এফালে এয়া কি কৰি আছে ওপৰৰ পৰা আজি দেখাওঁ আপোনালোকক বুজক বাৰ্বিজ হৈ গৈছে আৰু কাম কৰিছে আপুনি কি কৰিছে ইয়াত ঢালাই হ'ব কিমান দিন লাগিব এখন তিনিমাহ ইয়াৰ ওপৰত ঢালাই হ'ব বুলি কৈছে এইখিনি কৰিবলৈ বাকী আছে এয়া চাওকচোন এইখিনি এনেই তলৰ পৰা দেখি থাকোঁ আজি ওপৰৰ পৰা দেখিলোঁ এইফালে আমি যাব নোৱাৰিম এতিয়া ভাল লাগিছে এইখিনি ঢালাই হ'ব এয়া চাওক আজি আপোনালোকক দেখালোঁ আকৌ একেবাৰে হোৱাৰ পিছত দেখামহি যদি মোৰ ভিডিঅ'টো ভাল লাগিল লাইক শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ